নমস্কার বন্ধুসকল, এইখন হেপাহৰ অন্য এটা ভিডিঅ' উপস্থিত জনালো। মই আজি বৰ্তমান উপস্থিত হৈছোহি বৈঠালাংচু মাইচাম নেপালী গাঁৱৰ অস্থায়ী মঞ্চত, য'ত নেকি সবল নাৰী সাক্ষৰতা শিশু সুস্থ ভাৰত নামৰ এটা অনুষ্ঠান হ'বলৈ গৈ আছে। সমাজ কল্যাণ বিভাগে আয়োজন কৰিছে, ৰাষ্ট্ৰীয় পোষণ মাহ বুলি এটা অনুষ্ঠান কৰি আছে। আচলতে ৰাষ্ট্ৰীয় পোষণ মাহ কি হয় আপোনালোকক জনাবলৈ আৰু ময়ো জানিবলৈ ৰেচকিট থকাকৈ চাই থাকক হেপা। আহাচোন আহা কাণ পাতি শুনা, কম আমি পোষণৰ দৰকাৰী কথা, কম আমি পোষণৰ দৰকাৰী কথা। বন্ধুসকল, ভাৰত চৰকাৰৰ কল্যাণমূলক কাৰ্যসূচী ৰাষ্ট্ৰীয় পোষণ মাহ অংগনবাদী কৰ্মীৰ দ্বাৰা আয়োজিত এক অনুষ্ঠান। অংগনবাদী কেন্দ্ৰ হৈছে এক প্ৰকাৰৰ গ্ৰাম্য শিশুৰ যত্নৰ কেন্দ্ৰ, সহজ ভাষাত চোতালৰ আশ্ৰয় বুলিব পাৰি। শিশুৰ ক্ষুধা আৰু পুষ্টিহীনতাৰ বিৰুদ্ধে যুঁজিবলৈ ভাৰত চৰকাৰে 1975 চনত এই কাৰ্যসূচী আৰম্ভ কৰিছিল। এখন গাঁৱৰ প্ৰাথমিক স্বাস্থ্যসেৱা প্ৰদান, মহিলাসকলক গৰ্ভনিৰোধক পৰামৰ্শ দিয়াৰ লগতে পুষ্টি আৰু পুষ্টিকৰ বিষয়ে শিক্ষা দিয়ে এই অংগনবাদী কৰ্মীসকলে। বন্ধুসকল, বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী ইয়াতে উপলব্ধ হৈছে। ইয়াত লিখা আছে পিঠাগুড়ি আৰু মুৰ্গী মাংস, ইয়াত তিল আৰু মটৰৰ আচাৰ বোলে, চাওক তিল আৰু মটৰৰ আচাৰ। ইয়াত আছে মাছ আৰু সাজোন টেঙা, এইটো দেখিছোঁ নহয়। আৰু বিভিন্ন ধৰণৰ মানে পাৰ মাংস আৰু কলডিল, ইফালে ভেবেলিলতা নৰসিংহ মানে মানে যিবোৰ ধৰক পোষণ খাদ্য বুলি ক'লে, আমি আহাৰ বুলি ক'লে ধৰক সচৰাচৰ বুজোঁ, যিবোৰ খাদ্যই ধৰক পুষ্টিকৰ খাদ্য হিচাপে আমি বুজোঁ। আগতে যিবিলাক আমাৰ ঘৰৰ কাষতে পোৱা বিভিন্ন ধৰণৰ শাক পাচলি বুলি ক'লে, ধৰক এয়া চিনি পাইছেনে নৰসিংহ, ধৰক ইফালে আপোনাৰ ইয়াৰ হৈ গ'ল আপোনাৰ ঢেকীয়া, এইটো কলডিল, তাৰপিছতে ভাতকেৰেলা, এনেধৰণৰ আমাৰ ঘৰত বা আমাৰ বাৰীখনতে পোৱা চব্জিবোৰ এইখন মেলাখনত সুন্দৰকৈ দেখুৱাইছে। আমলখি, ভোট জলকীয়া, কাচকল, এইটো আজিকালি প্ৰায় দুৰ্লভ বুলি ক'ব লাগিব আপোনাৰ যিটো ব্ৰাহ্মী শাক, যিটো মানে স্মৃতি শক্তিৰ কাৰণে শিশুৰ ক্ষেত্ৰত বা মহিলাৰ ক্ষেত্ৰত যথেষ্ট কাম দিয়ে সেইটো ব্ৰাহ্মী শাক। আৰু মই দেখি নিশ্চয় আপোনালোকক দেখুৱাব সঁচাকৈ মই ভাল পাইছোঁ। আৰু ইফালে আপোনালোকে প্ৰায় সকলো বস্তু সেইটো চিনি পাইছেই, চাওক আমাৰ এই বৰ্তমান ইয়াত থকা মহিলাসকলেও চাইছে। আৰু মাজত যিটো চাওক ইয়াতে বন্তি প্ৰজ্বলন কৰাইছে, ভেদাইৰ লগত ফুৰি গ'ল, আৰু ইফালে ভেদ যিটো বন্তি প্ৰজ্বলন কৰা এইটো দেখুৱাইছে চাওক। পোষণ মাহ 2022 মচুৰ দালি চাউলৰ সৈতে এনেকৈ ডিজাইন কৰি দিছে, খুব ভাল লাগিছে। মই জীৱনত প্ৰথমবাৰৰ কাৰণে খাইছোঁ এইটো পিঠাগুড়িৰ লগত মাংস, খুব ভাল লাগিছে। বাইদেউ আপুনি সোৱাদ লৈছেনে বাৰু? সোৱাদ লৈছোঁ মানে অকল পিঠাগুড়ি মাংসহে লৈছোঁ। কেনেকুৱা পাইছে? এইটো আমাৰ থলুৱা হয়, গতিকে এইটোতো আৰু কমপ্লিট কোনো মছলা নাথাকে, ইয়াত জাষ্ট পিঠাগুড়ি দিয়ে আৰু আদা নহৰু দিয়ে, গতিকে এইটো একে কমপ্লিট আমাৰ শৰীৰৰ কাৰণে বহুত পুষ্টিকৰ আহাৰ হয় এইটো। আচলতে আজিকালি আমাৰ মানুহে মানে লাইফ ষ্টাইলটো চেঞ্জ কৰিছে, যি খাব লাগে সেয়া নাখায়, যি খাব নালাগে সেয়া খায়, আৰু মাতৃসকলেও মানে সহজতে পোৱা বস্তুৰ প্ৰতি আকৰ্ষিত হৈছে। ধৰক মেগী দিব, টিফিনত কাপ কেক এটা দিব, সেইকাৰণে আমাৰ শিশুসকলৰ মানে অবেচিটি, স্থূলতা আৰু পুষ্টিহীনতা এই দুয়োটা বহুত বেয়াকৈ বাঢ়ি গৈছে। সেইটো ৰোধ কৰিবৰ কাৰণে প্ৰধানমন্ত্ৰী আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত 2018 চনৰ পৰা আমাৰ পোষণ মেলা অনুষ্ঠিত হৈ আহিছে, আৰু এইবাৰ আমাৰ পঞ্চম পোষণ মেলা। তাকে আমি থলুৱা খাদ্যৰ আভাস দিবলৈ চেষ্টা কৰিছোঁ শিশু আৰু মাতৃসকলক, যাতে পুষ্টিহীনতা দূৰ হয় আৰু আমি ভৱিষ্যতে এজন নিৰোগী শিশু পাব পাৰোঁ। আৰু লগতে যাতে মানুহে আমাৰ বাৰীতে থকা শাক পাচলিৰ প্ৰতি আকৰ্ষিত হয় আৰু তাৰ দ্বাৰা যাতে কম খৰচতে তেওঁলোকে এসাঁজ পুষ্টিকৰ খাদ্য প্ৰস্তুত কৰি নিজৰ ঘৰৰ মানুহক খুৱাব পাৰে। বহুত বহুত ধন্যবাদ। তো বন্ধুসকল, নিশ্চয় আপোনালোকে এইটো চাই ভাল পাইছে। আৰু বৰ্তমান আজি আমাৰ এই মাজত আছে আমাৰ জিলা পৰিষদ ডাঙৰীয়া। নমস্কাৰ দাদা, কেনেকুৱা অনুভৱ এই অনুষ্ঠানটোলৈ আহি? বহুত ভাল লাগিছে। আমাৰ প্ৰথমতে মই কঠীয়া তুলি আমাৰ সংহত শিশু উন্নয়ন বিষয়া বাইদেউক ধন্যবাদ জনাইছোঁ। তেখেতৰ প্ৰচেষ্টাত, তেখেতৰ নিৰ্দেশত আজি অনুষ্ঠানটো গঢ় লৈ উঠিছে, তাৰ কাৰণে মই তেখেতলৈ আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু লগতে আমাৰ অংগনবাদী কৰ্মী আৰু সহায়িকাসকলে যিটো কষ্ট কৰি এই অনুষ্ঠানটো সাফল্যমণ্ডিত কৰিছে, তাৰ কাৰণে মই সকলোলৈকে মই আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ।
একোখন গাঁৱৰ একোটা অঞ্চলৰ তৃণমূল স্তৰৰ সকলো সমাজৰ মাজত পুষ্টি আৰু সজাগতা বৃদ্ধি কৰাৰ বাবে ভাৰত চৰকাৰে 2018 চনৰ 24 জুলাই তাৰিখে ছেপ্টেম্বৰ মাহটো ৰাষ্ট্ৰীয় পোষণ মাহ হিচাপে উদযাপন কৰাৰ সিদ্ধান্ত লয়। বন্ধুসকল, অনুষ্ঠানটো যিহেতুকে শেষ হোৱাই নাই, খুব ভাল লাগিলে অনুষ্ঠানটোলৈ এই অকণমান সময়তে নাচি আছে প্ৰগ্ৰামটো আদায় হ'বলৈ আৰু বহুত সময় লাগিব, কিন্তু ইমান সময় মই ৰৈ থকা একদম ধৈৰ্য নাই, গতিকে এই অনুষ্ঠানটো ইয়াতে শেষ কৰি আজিলৈ বাই বাই।